Namaskar bondhu bandhobi hokol. Welcome back to our channel. Moi hai sampa himasri. Moi banasri. Ai golu aku eta notun video loi. So guys, aji hol ki Viswakarma Puja. Yeah. So aji sobe nijor gari dhubo, gari bilak safa koribo, machine bilak safa koribo, machine bilak puja koribo. Jiman mane machinery bostu ase. So mane আজি মানে কি হব এটা মানে পূজা করা হব আজি হিহতৰ দিন তো আমাৰো তলত গাড়ী ধুই আছে দেউতা আৰু আইছে সো বল আমিও যাও আপোনালোকে এতিয়া পৰা ভিডিওটো একেবাৰে হেকলকে চাই থাকো আৰু যদি আপুনি আমাৰ চেনেলত সাবস্ক্রাইব কৰা নাই নতুন হয় তেতিয়া হলে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব তেতিয়া নতুন নতুন ভিডিওৰ নোটিফিকেশন পাই থাকিব মা তুমি ৰেডি বা মা পুৰা ৰেডি একদম ধুনিয়াকে তো বলক তলত যাও চাই থাকো ভিডিওটো এইয়া দেউতা আৰু ভাইটি পুৰা গাড়ী ধোৱাত লাগি গৈছে আৰু আয়ুস বঢ়িয়াকৈ গাড়ী ধু দেই গাড়ী উঠি আছে না নাচি আছে আজি মই গাড়ীত হাত দিছোঁ মানে গাড়ী একদম চিক চিকাই যাব ৰাস্তাত যেতিয়া যাব চকু চাক মাৰি ধৰিব এইবিলাক কোনে মুচিব মুচি আছো তো এইবিলাক কি লাগিছে বগলীৰ গু সেইফালে গাড়ী ধোৱা হৈ আছে আৰু এইফালে মাই চাওক ধুনীয়াকৈ ঠগি চগি দিছে মা ৰেডি নে ঠগি এইবোৰ ফুল চুল আনিছোঁ এইবোৰ এতিয়া গাড়ীত লগাম কি পঢ়িবা মা ময়ো বঢ়িয়াকৈ মাৰ কাষত বহি লৈছোঁ মাই ধুনীয়া বিশ্বকৰ্মাৰ নাম গাই আছে ময়ো শুনিম আৰু আপোনালোকেও শুন নামতে আমাৰ মৰমৰ গাড়ীখনৰ ওপৰত মা তুমি চলাই দিয়াহে আজি গাড়ীখন এবাৰ আগৰখন চাও আগৰখনৰ কালাৰ যায় অৱস্থা নাই ৰোড পৰি পৰি ইয়া নতুন গামোচা লগাই দিলো আমাৰ এতিয়া দুটা মাষ্টৰ পৰা গাড়ী সজোৱাত লাগি গৈছে ফুলেদি একদম আঠা চাঠা কেচি চেচি লৈ পূৰা ৰেডি জানো তিনিটা মানুহ লগা হৈছে হব দে আৰু আমাৰ চালুকো ফুট লগাই দিছোঁ ধুৱাই দেই এতিয়া জলদি
Viswakarma special. Khichari hobo gharot no ma? Khichari, khichari, khichari no. Amak eta khichari Viswakarma upalokke aji khichari banaisu. E mazza. Ekia hobo pura khichari mur etai lub lagise. Khichari aru bilahi top. E mazza mazza. Joli joli banua aru khaba lage. Kene. Bohut tasty hoise guys. Khichari, alu bhaji and bilahi top. Best combination ever. Aru mai mane bohut tasty banaise aji khichari ma. Oriya. Bohut tasty. Khai tia. So guys, as a Viswakarma Babar Puzar video to asil imane jodi ei video to bhal pale video to like koribo, share koribo, comment koribo, aru ajiloi imane, bye bye!